আজি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন গুৱাহাটীৰ 57টা ওয়ার্ডত আজি নিৰ্বাচন 3টা ওয়ার্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি প্ৰাৰ্থী মহানগৰীৰ 757টা কেন্দ্ৰত ভোট গ্ৰহণ আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 197 গৰাকী প্ৰাৰ্থী পৌৰ নিগমৰ নিৰ্বাচনত মুঠ ভোটাৰ হৈছে 797807 গৰাকী আৰু ইয়াৰে পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 397128 জন মহিলা ভোটাৰৰ সংখ্যা হৈছে 4,654 গৰাকী তৃতীয় লিংগৰ ভোটাৰৰ সংখ্যা হৈছে 26 আৰু নিয়োজিত হৈছে 2000ৰো অধিক পোলিং প্ৰিজাইডিং বিষয়া 80টা ভোটকেন্দ্ৰ পৰিচালনা কৰিছে মহিলা বিষয়াই স্পৰ্শকাতৰ ভোটকেন্দ্ৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে 24 এপ্ৰিলত ঘোষণা হ'ব জিএমচিৰ নিৰ্বাচনৰ ফলাফল এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 197 গৰাকী প্ৰাৰ্থী আৰু তাৰ ভিতৰত ইতিমধ্যে আমি জনাইছোঁ 3গৰাকী প্ৰাৰ্থী বিজেপিৰ 3গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি প্ৰাৰ্থী মহানগৰীৰ 557টা কেন্দ্ৰত ভোটগ্ৰহণ আৰু প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত যিহেতু আমাৰ সাংবাদিকসকল আছে গতিকে আমাৰ আজি বিশেষ সম্প্ৰচাৰ পুৱা 7 বজাৰ পৰা জিএমচি কাৰ আৰু এই জিএমচি কাৰ আমাৰ বিশেষ সম্প্ৰচাৰত আমি আমাৰ সাংবাদিকৰ জৰিয়তে যিহেতু আৰু কিছু সময় পিছত 7:30 বজাৰ পৰা যিহেতু ভোটগণনা আৰম্ভ হ'ব আৰু আমি প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক দিম আমাৰ সৈতে থাকক আজিৰ বিশেষ দিনটোত আমি জনাই আছোঁ জিএমচি নিৰ্বাচনৰ সৈতে জড়িত প্ৰতিটো তথ্য আপোনালোকক দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু কিছু সময় পিছত ভোটগণনা আৰম্ভ হ'ব আৰু তেতিয়া আমাৰ সাংবাদিকৰ জৰিয়তে ভোটগণনা কেন্দ্ৰত থকা আমাৰ সাংবাদিকৰ জৰিয়তে ৱাৰ্ডত থকা সাংবাদিকৰ জৰিয়তে আমি আপোনালোকক জনাই যাম প্ৰতি মুহূৰ্তৰ খবৰ ইয়াৰ পূৰ্বে বিগত দিনকেইটাত আমি আপোনালোকক জনাইছিলোঁ যে বিশেষকৈ গুৱাহাটীবাসীৰ কাষলৈ আমি গৈছিলোঁ তেওঁলোকৰ অভাৱ অভিযোগ সমস্যা কেনে প্ৰাৰ্থী তেওঁলোকে বিচাৰে কি বিচাৰে কেনে আশা প্ৰত্যাশা সকলোখিনি আমি সম্প্ৰচাৰ কৰি আহিছোঁ আৰু তাৰপিছত আজি যিহেতু ভোটগণনাৰ দিন গতিকে তেওঁলোকে আচলতে বন্দী কৰিব কি বিচাৰে তেওঁলোকৰ আশা প্ৰত্যাশা কি সেয়া প্ৰতিফলিত হ'ব আৰু তাৰ ফলাফল আমি গম পাম 24 তাৰিখে আৰু আজি আমি জনাই আছোঁ মহানগৰীৰ 757টা কেন্দ্ৰত ভোটগ্ৰহণ আৰু ইয়াৰে মহিলা পুৰুষ ভোটাৰৰ সংখ্যা সকলোখিনি আমি জনাইছোঁ আৰু মহিলা ভোটাৰৰ সংখ্যা 4,654 গৰাকী তৃতীয় লিংগৰ ভোটাৰৰ সংখ্যা 26 গৰাকী কুণ্ডলে কিমান প্ৰাৰ্থী নিৰ্বাচনত অৱতীৰ্ণ কৰিছে সেই খবৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ আৰু ইয়াৰ পূৰ্বে সেই প্ৰাৰ্থীসকলৰ সৈতে আমি কথা পাতিছিলোঁ বিগত দিনকেইটাত সেই আপোনালোকে দেখা পাইছিলে আৰু আজি সেই প্ৰাৰ্থীসকলৰ বিষয়ে আমি জনাব বিচাৰিছোঁ কাৰণ এইবাৰ যথেষ্ট ব্যতিক্ৰম হৈছে জিএমচিৰ নিৰ্বাচন সকলো নামি পৰিছে মুখ্যমন্ত্ৰীলৈকে দেখা পোৱা গৈছে প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে আৰু যিয়ে যেনেকৈ পাৰে ৰাইজক আকৰ্ষণ কৰিবৰ বাবে দেখা পোৱা গৈছে যি নিৰ্বাচনী আচলতে তেওঁলোকে কেম্পেইন চলাইছিল নিৰ্বাচনী প্ৰচাৰ দেখা পোৱা গৈছিল যথেষ্ট আকৰ্ষণীয় আছিল আৰু যথেষ্ট ব্যতিক্ৰম এইবাৰ কাৰণ যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে জিএমচি নিৰ্বাচনত আৰু আমি আপোনালোকক জনাম যে কোন দলৰ পৰা কোন কোন প্ৰাৰ্থী অৱতীৰ্ণ হৈছে কোন দলে কিমানগৰাকী প্ৰাৰ্থীক পক্ষেপ কৰিছে ইতিমধ্যে 3টা ৱাৰ্ডৰ কথা আমি জনাইছোঁ আমি এবাৰ জনাব বিচাৰিছোঁ বিজেপিয়ে মুঠ 53গৰাকী প্ৰাৰ্থী পক্ষেপ কৰিছে মুঠ 53গৰাকী প্ৰাৰ্থীয়ে বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আমাৰ বিশেষ দুজনৰ সহায়ত আমি আপোনালোকক জনাই যাম সমূহ তথ্য প্ৰথমে আপোনালোকক আমি জনাব বিচাৰিছোঁ এইবাৰ জিএমচিৰ নিৰ্বাচনত বিজেপিৰ ফালৰ পৰা 53গৰাকী প্ৰাৰ্থী পক্ষেপ কৰা হৈছে 53গৰাকী প্ৰাৰ্থীৰ ভাগ্য আজি বন্দী হ'ব বিজেপিৰ ইভিএমত আৰু বিজেপিৰ পাছত এইবাৰ জনাব বিচাৰিছোঁ কংগ্ৰেছৰ পৰা কেইগৰাকী প্ৰাৰ্থী কংগ্ৰেছৰ পৰা মুঠ 54গৰাকী প্ৰাৰ্থী পক্ষেপ কৰা হৈছে 54গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে জিএমচিৰ নিৰ্বাচনত আৰু বিজেপি আৰু কংগ্ৰেছৰ সমান্তৰালভাৱে অন্যান্য দলসমূহে যিহেতু যথেষ্ট প্ৰস্তুতি তেওঁলোকৰ যথেষ্ট আকৰ্ষণীয় প্ৰচাৰ তেওঁলোকৰ আমি জনাব বিচাৰিছোঁ 7গৰাকী প্ৰাৰ্থী মিত্ৰজোঁট অগপৰ পৰা 7গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অগপৰ পৰা জিএমচিৰ নিৰ্বাচনত অসম গণ পৰিষদৰ পৰা 7গৰাকীকৈ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আম আদমি পাৰ্টী বিশেষভাৱে চৰ্চিত হৈছে জিএমচি নিৰ্বাচনত কাৰণ আম আদমি পাৰ্টীৰ যি প্ৰচাৰ তেওঁলোকৰ যিহেতু কেন্দ্ৰীয় নেতৃত্ব আহি যিদৰে আচলতে প্ৰচাৰ চলাইছে অসমত আৰু আম আদমি পাৰ্টীয়ে 39গৰাকী
মন কৰিবলগীয়া সংখ্যা তেওঁলোকে 39 গৰাকী পাৰ্টি পক্ষেপ কৰিছে আৰু আম আদমি পাৰ্টিৰ ফালৰ পৰা 39 গৰাকী পাৰ্টিয়ে জিএমচি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আমি আপোনাক জনাবলৈ চেষ্টা কৰিছো আমাৰ বিশেষ সেই ড্ৰোনখনৰ জৰিয়তে কোন দলে কিমান গৰাকী পাৰ্টি পক্ষেপ কৰিছে কোন দলৰ পৰা কোন পাৰ্টিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আজি কিছু সময় পিছতে আৰম্ভ হ'বলগীয়া এই নিৰ্বাচনৰ পৰা আজি জিএমচি নিৰ্বাচন এটা বিশেষ দিন আৰু জিএমচি কাৰ আমাৰ এই বিশেষ সম্প্ৰচাৰত আমি আপোনালোকক জনাই আছো কোন দলৰ পৰা কেইগৰাকী পাৰ্টিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আম আদমি পাৰ্টি বিশেষভাৱে চৰ্চা লাভ কৰিছে এবাৰ জিএমচি নিৰ্বাচনত তেওঁলোকৰ মুঠ পাৰ্টিৰ সংখ্যা হৈছে 39 গৰাকী অসম জাতীয় পৰিষদৰ খবৰ এবাৰ জনাব বিচাৰিছো অসম জাতীয় পৰিষদ যেতিয়া পিছ পৰি থকা নাই 25 গৰাকী কৈ পাৰ্টি তেওঁলোকে পক্ষেপ কৰিছে 25 গৰাকী পাৰ্টি অসম জাতীয় পৰিষদৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু এবাৰ আমি আপোনালোকক সামগ্ৰিকভাৱে এই দৃশ্য দেখুৱাইছো বিজেপি 53 গৰাকী কংগ্ৰেছ 54 গৰাকী বিজেপিক কৈ এখন আসনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে এজনৰ সংখ্যা বেছি আৰু আমি আপোনালোকক জনাইছো অসম গণ পৰিষদৰ পৰা 39 গৰাকী অসম জাতীয় পৰিষদৰ পৰা 7 গৰাকী আৰু অন্যান্যৰ পৰা 12 গৰাকীৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আপৰ পৰা 39 গৰাকী আৰু অসম গণ পৰিষদৰ পৰা 25 গৰাকী আপৰ সংখ্যা বিশেষভাৱে মন কৰিব লাগিব কাৰণ এইবাৰ জিএমচিৰ পৰিচালনাত দেখা পোৱা গৈছে বিশেষভাৱে তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু আমি মুঠ সংখ্যা আপোনালোকক দেখুৱাইছোঁ আমাৰ বিশেষ ড্ৰোনৰ সহায়ত পুনৰ সেই সংখ্যা আমি আপোনালোকক জনাব বিচাৰিছোঁ আমাৰ টেলিভিশ্যনৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে বিজেপিৰ পৰা 53 গৰাকী কংগ্ৰেছৰ পৰা 54 গৰাকী আপৰ পৰা 39 গৰাকী এজিপিৰ পৰা 7 গৰাকী আৰু অসম গণ পৰিষদৰ পৰা 7 গৰাকী এজেপিৰ পৰা 25 গৰাকী আৰু অন্যান্যৰ পৰা 12 গৰাকী পাৰ্টিৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু কিছু কেইটামান মুহূৰ্ত তাৰ পিছতে আৰম্ভ হ'ব ভোট গণনা ভাগ্যবন্দী হ'ব এইসকল প্ৰাৰ্থীৰ আৰু এই প্ৰাৰ্থীসকলে এবাৰ বিশেষভাৱে চৰ্চালৈ আহিছে এইবাৰ জিএমচি নিৰ্বাচন বিশেষভাৱে সকলোৱে দৃষ্টি নিক্ষেপ কৰিছে কাৰণ সকলো নামেই পৰিছে শাসক বিৰোধী সকলোৱে জোৰদাৰ প্ৰতিদ্বন্দ্বিতা তেওঁলোকৰ তুমুল যুঁজ হ'ব বুলি তেওঁলোক যথেষ্ট আত্মবিশ্বাসী সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু তেওঁলোকে যিদৰে আচলতে যেনেধৰণৰ ৰণকৌশল লৈ এবাৰ নিৰ্বাচনত নামিছে যিদৰে তেওঁলোকে এইবাৰ নিৰ্বাচনী প্ৰচাৰ দেখা পোৱা গৈছে আৰু সেই প্ৰচাৰে আচলতে বিশেষ আকৰ্ষণীয় কৰিছে এইবাৰ জিএমচিৰ নিৰ্বাচন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত